যিসকল ব্যক্তিৰ জব কাৰ্ড আছে সেইসকল সকলোৱে আধাৰ কাৰ্ডটো লিংক কৰিব লাগিব। যদি আপোনালোকৰ জব কাৰ্ডৰ লগত বৰ্তমান আপোনালোকৰ আধাৰ কাৰ্ডটো লিংক নকৰে, যদি আপোনালোকৰ চৰকাৰী ঘৰত লিষ্টত নাম থাকে, তেনে ক্ষেত্ৰত কিন্তু আপোনালোকৰ যিখন মিস্ত্ৰী খৰচৰ টকা এটা আপোনালোকে পায় সেইখন কিন্তু আপোনালোকে লাভ কৰিব নোৱাৰিব। চৰকাৰৰ তৰফৰ এখন নতুনকৈ আপডেট আহিছে, যদি আপোনাৰ বৰ্তমান চৰকাৰী ঘৰৰ লিষ্টত নাম আহিছে তেনে ক্ষেত্ৰত আপুনি কিন্তু চাব পাৰিব আপোনালোকৰ জব কাৰ্ডৰ লগত আধাৰ নম্বৰটো লিংক হৈছে নে নাই। যদি হৈছে তেনেহ'লে আপোনালোকে একো কাম কৰিব নালাগে, আৰু যদি আপোনালোকৰ হোৱা নাই তেনেহ'লে আপোনালোকে কেনেকৈ কৰিব আপোনালোক দেখাই দিম। প্ৰথমতে চাব আপোনালোকে হৈছে নে নাই কেনেকৈ চাব। ডিয়াৰ ভিউৱাৰ্ছ, আপোনালোকে কেনেকৈ আহিব এইখন বস্তু আপোনালোকক সম্পূৰ্ণ প্ৰচেছটো দেখাই দিম, আৰু আপোনালোকে কেনেকৈ গম পাব আপোনালোকৰ লিংকটো হৈছে নে নাই সেইখন চোৱাৰ কাৰণে দেখাব। ইয়াত আপোনালোকে এটা অপশ্যন দেখা পাইছে আধাৰ ষ্টেটাছ, তলত চাব ইয়াতে ছেটেড বুলি এটা অপশ্যন দেখা পাইছে ছেটেড, তাৰপিছত দেখাব ইয়াতে নট ছেটেড। আপোনালোকৰ যিটো ছেটেড বুলি অপশ্যন আহিছে সেইখন কিন্তু আপোনালোকৰ আধাৰ কাৰ্ডৰ লগত জব কাৰ্ডটো লিংক হৈ গৈছে, আৰু যদিহে আপোনালোকৰ নট ছেটেড বুলি অপশ্যনটো দেখা পাইছে তেনে ক্ষেত্ৰত কিন্তু আপোনালোকৰ লিংক হোৱা নাই। সেয়ে আপোনালোকে কিন্তু জব কাৰ্ডৰ লগত আধাৰ কাৰ্ডটো লিংক কৰিব লাগিব, আৰু যিসকল ব্যক্তিয়ে আগতে চৰকাৰী কাৰ্ডটো লাভ কৰিছে অথবা কমপ্লিট হৈ গৈছে তেনে ক্ষেত্ৰত কিন্তু সেইসকলৰ যিসকলৰ জব কাৰ্ডৰ লগত আধাৰ কাৰ্ডটো লিংক যদিও নাথাকিছিল তেনে ক্ষেত্ৰত কিন্তু চৰকাৰী কাৰ্ডৰ টকাটো লাভ কৰিছিল যিকোনো মিস্ত্ৰী খৰচৰ টকা। আৰু এতিয়া যদিহে আপোনালোকৰ জব কাৰ্ডৰ লগত আধাৰ কাৰ্ডটো লিংক নাথাকে তেনে ক্ষেত্ৰত কিন্তু আপোনালোকৰ নতুনকৈ এখন আপডেট আহিছে, আপোনালোকে কিন্তু যিকোনো মিস্ত্ৰী খৰচৰ টকা সেইখন কিন্তু লাভ নকৰিব। আৰু তেনে ক্ষেত্ৰত বলক আপোনালোকে কেনেকৈ চাব আপোনালোকৰ জব কাৰ্ডৰ লগত আধাৰ কাৰ্ডটো লিংক হৈছে নে নাই। যদি আপোনাৰ জব কাৰ্ডৰ লগত আধাৰ কাৰ্ডটো লিংক হৈছে তেনে ক্ষেত্ৰত আপোনালোকে কেনেকৈ চাব, আপোনালোকে প্ৰথমতে আপোনালোকৰ মোবাইল ফোনৰ পৰা যিকোনো এটা ব্ৰাউজাৰ অপেন কৰিব। অপেন কৰাৰ পিছত আপোনালোকে চাৰ্চ কৰি দিব pmayg.nic.in, জাষ্ট এইখিনি লিখি আপোনালোকে চাৰ্চ কৰি দিব। চাৰ্চ কৰি দিয়াৰ লগে লগে আপোনালোক যিখন চৰকাৰী ঘৰৰ অফিচিয়েল ৱেবছাইট সেইখনত কিন্তু এনেকুৱাকৈ আহি যাব। ডিয়াৰ ভিউৱাৰ্ছ, আপোনালোকৰ সুবিধাৰ্থে এইখন পেজৰ লিংকটো ডেছক্ৰিপশ্যন বক্সত দি থ'ম, আপুনি সেইখন লিংকত ক্লিক কৰি দিলে এইখন পেজত আহি পাৰিব। এতিয়া আপুনি তলতে স্ক্ৰল ডাউন কৰিব, তাৰ আগতে দেখাব ওপৰত থ্ৰী ডট ক্লিক কৰি দিব, দি দিয়াৰ পিছত তলত দেখাব ইয়াতে ডেস্কটপ চাইট ক্লিক কৰি দিব। ক্লিক কৰি দি দিয়াৰ লগে লগে আপোনালোকৰ ওচৰত পেজটোৰ ডেস্ক নম্বৰটো অপেন হৈ যাব। এতিয়া আপুনি তলতে স্ক্ৰল ডাউন কৰিব, স্ক্ৰল ডাউন কৰাৰ পিছত দেখাব ইয়াতে বহুকেইটা অপশ্যন দেখা পাইছে, ইয়াৰ পৰা দেখাব আপোনালোকে ইয়াতে আৱাৰ চফ্ট ক্লিক কৰি দিব। দি দিয়াৰ পিছত দেখাব ইয়াত আপোনাৰ ৰিপৰ্ট বুলি এটা অপশ্যন দেখা পাইছে, ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে অলপমান ৱেইট কৰিব, ৱেইট কৰাৰ পিছত আপোনালোকৰ সম্পূৰ্ণ প্ৰচেছটো দেখাই দিয়া হ'ব। ডিয়াৰ ভিউৱাৰ্ছ, ভিডিঅ'খনৰ মূল কথালৈ যোৱাৰ আগতে আপোনালোকৰ ওচৰত এখন নতুন ৰিকুৱেষ্ট, যদি আপুনি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনে ক্ষেত্ৰত এনেকুৱাকৈ নতুন নতুন ইনফৰ্মেটিভ তথা হেল্পফুল ভিডিঅ' পাবলৈ হ'লে মোৰ চেনেলটো তলৰ পৰা ছাবস্ক্ৰাইব কৰি তাৰ কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব, আৰু যদি অলৰেডি ছাবস্ক্ৰাইব কৰি ৰাখিছে তেনে ক্ষেত্ৰত আপোনাক বহুত বহুত ধন্যবাদ। এতিয়া বলক আপোনালোকে একেবাৰে তলত আহি যাব, তলত আহি যোৱাৰ পিছত একেবাৰে তলত আহি দেখাব ইয়াতে যি নম্বৰত ইয়াতে এক নম্বৰ দিয়া আছে ষ্টেটাছ অফ আধাৰ বাই জব কাৰ্ড, আপোনালোকে এইখন লিংকতে ক্লিক কৰি দিব। এক নম্বৰটোত ক্লিক কৰি দি দিয়াৰ লগে লগে অলপমান ৱেইট কৰিব, ৱেইট কৰাৰ পিছত আপোনালোকৰ সম্পূৰ্ণ প্ৰচেছটো আহি যাব, যিটো প্ৰচেছত আপোনালোকে প্ৰথমে দেখাব ইয়াতে সকলোখিনি ইয়াতে ছিলেক্ট কৰা আছে, তলত দেখাব ইয়াতে বোলে ষ্টেট, ইয়াৰ পৰা আপোনালোকৰ যিখন ষ্টেটটো আপোনালোকে ছিলেক্ট কৰি লৈ ল'ব। লৈ লোৱাৰ পিছত দেখাব ইয়াতে আপোনালোকৰ ওচৰত অলপমান প্ৰচেছিং ল'ব, ইয়াতে প্ৰচেছিং বুলি দেখুৱাইছে। প্ৰচেছিং হোৱাৰ পিছত দেখাব ইয়াতে আকৌ ছিলেক্টত ক্লিক কৰি দিব, ইয়াৰ পৰা আপোনালোকৰ যিখন ডিষ্ট্ৰিক্ট আপোনালোকে ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰি লৈ ল'ব। লৈ লোৱাৰ পিছত দেখাব ইয়াতে আপোনালোকৰ ওচৰত আকৌ অলপমান প্ৰচেছিং ল'ব, চাব তলত যেতিয়া আপোনালোকে ছিলেক্টত ক্লিক কৰি দিব, দি দিয়াৰ পিছত ইয়াৰ পৰা আপোনালোকে ব্লকটো ছিলেক্ট কৰি লৈ ল'ব। লৈ লোৱাৰ লগে লগে আকৌ আপোনালোকৰ ওচৰত অলপমান প্ৰচেছিং ল'ব, প্ৰচেছিং লৈ লোৱাৰ পিছত আপোনালোকৰ যিখন পঞ্চায়ত অথবা আপোনালোকৰ যিখন জিপিটো আপোনালোকে ছিলেক্ট কৰি লৈ ল'ব লাগিব। যেতিয়া আপোনালোকে ইয়াৰ পৰা জিপিটো আপোনালোকৰ ছিলেক্ট কৰি লৈ ল'ব, লৈ লোৱাৰ লগে লগে আকৌ অলপমান প্ৰচেছিং লোৱাৰ পিছত আপোনালোকৰ ওচৰত ডাইৰেক্ট লিষ্টটো ওলাই যাব। আৰু যদি আপোনাৰ ভিডিঅ'খনত কোনো ধৰণৰ বুজাত অসুবিধা হৈ থাকে তেনে ক্ষেত্ৰত আপোনালোকে কমেণ্টত জনাই দিব, আপোনালোকক সেইখনত ৰিপ্লাই দিয়াৰ চেষ্টা কৰিম। এতিয়া তলত দেখাব ইয়াতে আপোনালোকৰ ওচৰত ডাইৰেক্ট এনেকুৱাকৈ লিষ্টটো আহি যাব। এতিয়া আপোনালোকে ইয়াতে ছাইটত আহিব, ছাইটত অহাৰ পিছত দেখাব ইয়াত আপোনালোকৰ আধাৰ ষ্টেটাছটো এনেকুৱাকৈ চুৱাই থাকিব, তাৰপিছত তলতে দেখাব ইয়াত আপোনালোকৰ সম্পূৰ্ণ ডিটেইলছটো কিন্তু এনেকুৱাকৈ আহি যাব। এতিয়া কিন্তু আপোনালোকে এনেকুৱাকৈ চেক কৰি লৈ ল'ব পাৰিব। যদি আপোনালোকে এইখন লিংক হৈছে তেনেকৈ দেখাব ইয়াতে ছেটেড বুলি অপশ্যনটো দেখাব, আৰু যদি লিংক হোৱা নাই তেনেকৈ দেখাব ইয়াতে নট ছেটেড বুলি অপশ্যনটো আহি যাব। ডিয়াৰ ভিউৱাৰ্ছ, এনেকুৱাকৈ কিন্তু আপোনালোকে চাই ল'ব পাৰিব। আৰু যদি আপোনালোকৰ জব কাৰ্ডৰ লগত এতিয়ালৈকে আধাৰ কাৰ্ডটো লিংক কৰাই তেনে ক্ষেত্ৰত কেনেকুৱাকৈ কৰিব আপোনালোকৰ কাৰণে নেক্সট ভিডিঅ'ত আহি আছে ফুল ভিডিঅ'টো, আপোনালোকে সেইখন ভিডিঅ' চাই কিন্তু আপোনালোকৰ জব কাৰ্ডৰ লগত আধাৰ কাৰ্ডটো লিংক কৰি লৈ ল'ব পাৰিব। ডিয়াৰ ভিউৱাৰ্ছ, আজি মূল ভিডিঅ'খন এইখিনি আছিল, যদি আপোনাৰ ভিডিঅ'খন হেল্পফুল তেনে ক্ষেত্ৰত আপোনালোকৰ বন্ধু বান্ধৱৰ লগত বেছি বেছিকৈ শ্বেয়াৰ কৰি দিব। চ' থেংক ইউ ফৰ ৱাচিং মাই ফুল ভিডিঅ'।